ইতিমধ্যে কিছু সময় পূৰ্বে আমি আপোনালোকক জনাইছিলোঁ যে 2023 বৰ্ষৰ যি বিশ্বকাপ, সেই বিশ্বকাপ অনুষ্ঠিত হ'ব 5 অক্টোবৰৰ পৰা আৰু 19 নৱেম্বৰত সেই হ'ব এই খেল। আৰু আহমেদাবাদকে ধৰি ভাৰতৰ 10খন ঠাইত 10টি স্থানত অনুষ্ঠিত হ'ব এই খেলখন। আৰু এই খেলখনত ভাৰতে কোন কোন দলৰ সৈতে আৰু ক'ত ক'ত খেলিব সেই সন্দৰ্ভত আন এক গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত মই লৈ আহিবলৈ চেষ্টা কৰিছোঁ আপোনালোকৰ বাবে। আমি জনাইছোঁ 2023 বৰ্ষৰ বিশ্বকাপৰ সন্দৰ্ভত আন এক খবৰ। 2023 বৰ্ষৰ বিশ্বকাপত ভাৰতে কাৰ সৈতে প্ৰতিদ্বন্দ্বিতা কৰিব আৰু বিশ্বকাপৰ প্ৰথমখন খেল নিউজিলেণ্ড আৰু ইংলেণ্ডৰ মাজত অনুষ্ঠিত হ'ব। লগতে 11 অক্টোবৰত দিল্লীত অনুষ্ঠিত হ'ব ভাৰত আৰু আফগানিস্তানৰ খেল। আৰু লগতে 15 অক্টোবৰত আহমেদাবাদত ভাৰত আৰু পাকিস্তানৰ মাজত খেল অনুষ্ঠিত হ'ব। আৰু লগতে 19 অক্টোবৰত পুনেত অনুষ্ঠিত হ'ব ভাৰত আৰু বাংলাদেশৰ খেল। লগতে 22 অক্টোবৰত ধৰমশালাত অনুষ্ঠিত হ'ব ভাৰত আৰু নিউজিলেণ্ডৰ মাজত খেল অনুষ্ঠিত হ'ব। আৰু 29 অক্টোবৰত লক্ষ্ণৌত অনুষ্ঠিত হ'ব ভাৰত আৰু ইংলেণ্ডৰ মাজত খেল। আৰু 5 নৱেম্বৰত কলকাতাত ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজত মেচ অনুষ্ঠিত হ'ব। আমি পুনৰবাৰ জনাইছোঁ ভাৰতে কাৰ সৈতে প্ৰতিদ্বন্দ্বিতা কৰিব আৰু ক'ত খেল খেলিব। আৰু বিশ্বকাপৰ প্ৰথমখন খেল অনুষ্ঠিত হ'ব নিউজিলেণ্ড আৰু ইংলেণ্ডৰ মাজত অনুষ্ঠিত হ'ব বিশ্বকাপৰ প্ৰথমখন খেল। আৰু 11 অক্টোবৰত দিল্লীত ভাৰত আৰু আফগানিস্তানৰ মাজত খেল অনুষ্ঠিত হ'ব। আৰু 15 অক্টোবৰত আহমেদাবাদে ভাৰতে প্ৰতিদ্বন্দ্বিতা কৰিব পাকিস্তানৰ সৈতে। আৰু 19 অক্টোবৰত পুনেত ভাৰত আৰু বাংলাদেশৰ মাজত এখন খেল অনুষ্ঠিত হ'ব। আৰু 22 অক্টোবৰত ধৰমশালাত ভাৰত আৰু নিউজিলেণ্ডৰ মাজত অনুষ্ঠিত হ'ব এই খেলখন। আৰু 29 অক্টোবৰত লক্ষ্ণৌত ভাৰতে ইংলেণ্ডৰ সৈতে প্ৰতিদ্বন্দ্বিতা কৰিব। লগতে 5 নৱেম্বৰত কলকাতাত ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজত অনুষ্ঠিত হ'ব খেল। আৰু যিহেতু ভাৰতৰ 10খন ঠাইত অনুষ্ঠিত হ'ব এইবাৰৰ 2023 বৰ্ষৰ যি বিশ্বকাপ, এদিনীয়া বিশ্বকাপ, সেই বিশ্বকাপ অনুষ্ঠিত হ'ব। আৰু বিশ্বকাপৰ প্ৰথমখন খেল নিউজিলেণ্ড আৰু ইংলেণ্ডৰ মাজত অনুষ্ঠিত হ'ব। লগতে সমান্তৰালকৈ ভাৰতে 11 অক্টোবৰত আফগানিস্তানৰ সৈতে খেলিব দিল্লীত অনুষ্ঠিত হ'ব। দিল্লীত খেলিব 11 অক্টোবৰত ভাৰত আৰু পাকিস্তানে। আৰু 15 অক্টোবৰত আহমেদাবাদত পাকিস্তানৰ সৈতে প্ৰতিদ্বন্দ্বিতা কৰিব ভাৰতে। 19 অক্টোবৰত পুনেত ভাৰত আৰু বাংলাদেশৰ মাজত খেল অনুষ্ঠিত হ'ব। আৰু 22 অক্টোবৰত ধৰমশালাত ভাৰত আৰু নিউজিলেণ্ডৰ মাজত খেল অনুষ্ঠিত হ'ব। 29 অক্টোবৰত লক্ষ্ণৌত ভাৰতে প্ৰতিদ্বন্দ্বিতা কৰিব ইংলেণ্ডৰ সৈতে। আৰু 5 নৱেম্বৰত ভাৰতে কলকাতাত দক্ষিণ আফ্ৰিকাৰ সৈতে প্ৰতিদ্বন্দ্বিতা কৰিব। 5 নৱেম্বৰত কলকাতাত ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজত অনুষ্ঠিত হ'ব মেচ। গৰমৰ দিন, আপোনাৰো চুলি কোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰিৰ যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিছ, য'ত থাকিব শ্লিমিং বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ, 5th ফ্ল'ৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিছ, জিএছ ৰোড, গুৱাহাটী।